الخط ده. নাটকৰ লগত মই কেনেকৈ জড়িত হ'লো এইটো কথা ক'বলৈ যোৱাৰ আগতে ক'ব লাগিব যে মই যিখন ঠাইত মোৰ জন্ম হৈছিলে দক্ষিণ কামৰূপৰ আমৰাংগা গাঁও, সেই গাঁওখনত এটা সাংস্কৃতিক পৰিৱেশ আছিলে, গান নাটক কবিতা সাহিত্য চৰ্চাৰ এটা পৰিৱেশ আছিলে, আৰু সেই পৰিৱেশটো কোনোবাখিনিত যে ভৱিষ্যতে ডাঙৰ হৈ গৈ মই নাটক কৰিম, গানৰ লগত জড়িত হ'ম, চিনেমাৰ লগত জড়িত হ'ম, এনেকুৱা এটা মোৰ হেঁপাহ কেইটা জন্ম হৈছিলে এই পৰিৱেশটো। আনকি মই যিখন স্কুলত পঢ়িছিলো আমৰাংগা বঢ়িয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়, সেই বিদ্যালয়খনতো নাটক গান কবিতাৰ এটা চৰ্চাৰ পৰিৱেশ আছিলে, খুবেই শক্তিশালী এটা পৰিৱেশ। এইটো কথা ক'বলৈ মই ভাল পাম যে আমাৰ যিখন স্কুল আমৰাংগা বঢ়িয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়, সেই বিদ্যালয়খনত বঁটা বিতৰণী সভা প্ৰত্যেক বছৰে যি স্কুল সপ্তাহ হৈছিলে তাত প্ৰায় 30খন নাটক হৈছিলে প্ৰতিযোগিতাৰ কাৰণে, আৰু প্ৰতিখন নাটকে মানে এখন নাটকত এইখন যেন অকণমান এশ চলা তেনেকুৱা ধৰণৰ, আৰু বহুতে নিজে নাটক লিখিছিলে, পৰিচালনা কৰিছিলে, ময়ো ঠিক তেনেকে সেই বিদ্যালয়ত পঢ়ি থকা সময়ত নাটক লিখিছিলো, পৰিচালনা কৰিছিলো, আৰু কোনোবাখিনিত যেতিয়া মানুহে মৰম দিছিলে, মানুহে যেতিয়া সোধে যে অহা বছৰ আকৌ কি নাটক লিখিবি বা কৰিবি, তো এই কথাবিলাকে কোনোবাখিনি উৎসাহ দিছিলে, আৰু নাটক কৰি ভাল পাইছিলো, ভাল পাই গৈ থাকিলো, দৰ্শকৰ মৰম, বাকী মানুহৰ উৎসাহ উদ্দীপনা গতি পৰিৱেশটোৱে। তেতিয়া নাটক কবি থাকোঁতে কিন্তু ভবা নাছিলো যে নাটক এটা সময়ত আমাৰ জীৱন জীৱিকা হ'ব বা এইটোৰ দ্বাৰা আমি সামাজিক পৰিচয় পাম বা এই কামটোৰ দ্বাৰা আমি ভাত ৰুটি আমাৰ থকা খোৱাৰ খৰচ এটা ওলাব, এইবিলাক কথা তেতিয়া পৰিকল্পনা নাছিলে, কেৱল ভাল পাইছিলো, ভাল লাগিছিলে। আচলতে আমি মানুহৰ মৰমৰ কথাটো, মানুহে মৰম দিছিলে আৰু সেইটোকে আচলতে সম্বল কৰি লৈ নাটক কৰি গৈ থাকিলো, কৰি গৈ থাকিলো, কৰি গৈ থাকিলো, আৰু এনেকে গৈ থাকোঁতে গৈ থাকোঁতে এটা মুহূৰ্তত ভাবিলো যে যে নাটক কেৱল মানে নাটকৰ জৰিয়তে দেখোন বহুত কথা ক'ব পাৰি, কাৰণ এনেই হয়তো কথাখিনি ক'লে মানুহে নুশুনিব, কিন্তু নাটক এখনৰ মাজেৰে ক'লে দৰ্শকক আমাৰ মনৰ কথা, আমাৰ যিটো সামাজিক আমি দায়বদ্ধতাৰ কথা কওঁ আমি এইখন পালন কৰিব পাৰোঁ, কিয়নো নাটক চাবৰ কাৰণে মানুহ আহে, ৰাইজ আহে, ৰাইজৰ ওচৰত আমি যাওঁ, গতিকে এই যিটো সম্পৰ্ক দৰ্শক আৰু অভিনেতাৰ, গতিকে তাৰ জৰিয়তে দেখোন আমি বহুত কথা ক'ব পাৰোঁ। তো এই চিন্তাটোৱে কোনোবাখিনি লাহে লাহে সামাজিক দায়বদ্ধতা পালনৰ কাৰণে এই সাংস্কৃতিক চৰ্চা যে মাধ্যম হিচাপে ল'ব পাৰি এই চিন্তা আহিছিলে। তাৰ লগতে এটা পৰ্যায় পাৰ হোৱাৰ পিছত যে নাটক গান কৰি যে ভাত খাব পাৰি তেনেকুৱা ধৰণৰ কথাবিলাক আহিলে, কিন্তু এইবিলাক ষ্টেপ বাই ষ্টেপ, প্ৰথম খোজটো আছিলে কিন্তু নাটক কেৱল ভাল পাওঁ, বাকী একো নাজানো, ভাল পাওঁ কাৰণে কৰি আছো। তাৰপিছত আহিলে সামাজিক দায়বদ্ধতাৰ কথা, তাৰপিছত আহিলে জীৱন জীৱিকাৰ কথা, আৰু এতিয়া যিটো কথা সোধা হৈছে যে নাটকে সমাজ পৰিৱৰ্তন কৰিব পাৰে নে নোৱাৰে, তেতিয়াহ'লে প্ৰথম কথাটো হ'ল নাটকে সমাজ পৰিৱৰ্তন কৰিব নোৱাৰে বুলি আমি ভাবোঁ। সামাজিক পৰিৱৰ্তনৰ প্ৰশ্নটো এটা অৰ্থনৈতিক প্ৰশ্ন, এটা বৈপ্লৱিক প্ৰশ্ন, আৰু সেই বিপ্লৱ, সেই পৰিৱৰ্তন সম্ভৱ কৰিব পাৰে সমাজ এখনৰ অৰ্থনৈতিক পৰিৱৰ্তন, অৰ্থাৎ সমাজ এখন ৰূপান্তৰ ঘটে, সমাজ এখনৰ পৰিৱৰ্তন ঘটে অৰ্থনৈতিক পৰিৱৰ্তনৰ মাজেৰে, এইবিলাক বিজ্ঞানসন্মত শুদ্ধ কথা, তাক চাই কোনো অস্বীকাৰ নকৰিব। কিন্তু সমাজ পৰিৱৰ্তনৰ কাৰণে যি বিপ্লৱ, সমাজ পৰিৱৰ্তনৰ কাৰণে অৰ্থনৈতিক পৰিৱৰ্তনৰ কাৰণে যিখন সংগ্ৰাম, সেই সংগ্ৰামক কিন্তু গান নাটক কবিতা সাহিত্যই প্ৰভাৱিত কৰিব পাৰে, ইনস্পায়াৰ কৰিব পাৰে আৰু নতুন পৰিৱৰ্তনৰ মানুহক স্বপ্ন দেখাব পাৰে, এইটো কথা খাটা। গান নাটকে পৰিৱৰ্তন কৰিব নোৱাৰে, কিন্তু পৰিৱৰ্তনমুখী এটা আন্দোলনক বা এটা বিপ্লৱক গান নাটক কবিতাই সহায় কৰিব পাৰে, বল দিব পাৰে। এটা যদি সৰু উদাহৰণেৰে কওঁ যে ডাইনী হত্যাৰ বিৰুদ্ধে আমি যিমানেই নাটক নকৰোঁ কিয়, এখন সমাজৰ পৰা যে ডাইনী এই কুসংস্কাৰবিলাক আঁতৰি যাব আমি তাক নদী ক'ব নোৱাৰোঁ, কিন্তু এখন সমাজত যদি ভাল চিকিৎসাৰ ব্যৱস্থা, মানুহৰ অৰ্থনৈতিক ব্যৱস্থাত যদি উত্তৰণ ঘটে, মানুহৰ শিক্ষাৰ যদি উত্তৰণ ঘটে, ভাল বিদ্যালয়, ভাল বিশ্ববিদ্যালয় যদি হৈ উঠে, মানুহৰ বেমাৰ হ'লে যদি বেজৰ ওচৰত নগৈ ভাল ডক্তৰৰ ওচৰত যোৱাৰ কাৰণে এটা পৰিৱেশ হয়, তেতিয়াহ'লে সেই ঠাইবিলাকৰ পৰা ডাইনীৰ নিচিনা কুসংস্কাৰবিলাক, অন্ধবিশ্বাসবিলাক নিজে নিজে আঁতৰি যাব বুলি আমি জানো। কিয়নো আমি সকলোৱে জানো যে ডাইনী হত্যাৰ পৰম্পৰা আৰম্ভ হৈছিল লণ্ডনত, আজিৰ তাৰিখত জানো লণ্ডনত কোনোবাই কাৰোবাক কাৰোবাৰ বেমাৰৰ কাৰণে কাৰোবাৰ ঘৰত গৰু পোৱালি এটা ঢুকাল বা মানুহৰ বেমাৰ হ'ল তাৰ কাৰণে জানো কাৰোবাৰ যাদুমন্ত্ৰক দোষী কৰিব লণ্ডনৰ কোনো মানুহে নকৰে, তেওঁলোকে চিধাই যাব ডক্টৰৰ ওচৰলৈকে, ডক্টৰৰ পৰামৰ্শ দিব, ঔষধ খাব আৰু চব ঠিকে থাকিলে ভাল হৈ যাব। কিন্তু
এতিয়াও আমাৰ অসমৰ বা ভাৰতবৰ্ষৰ বিভিন্ন গাঁৱলীয়া ঠাই যিবোৰ ঠাইত এতিয়াও হয়তো কাৰেণ্ট ভাল হৈ যোৱা নাই, ভাল চিকিৎসাৰ ব্যৱস্থা নাই, শিক্ষাৰ ব্যৱস্থা নাই, কোনো মানুহে স্কুল কলেজ হয়তো দেখিয়ে পোৱা নাই, তেনেকুৱা এটা পৰিৱেশত এনেকুৱা অন্ধবিশ্বাসবিলাকৰ প্ৰচলন ঘটে আৰু মানুহে উপায়হীন হৈ বেজ বেজালি এইবিলাককে বিশ্বাস কৰি ল'ব লগা হয়। আৰু তাৰ ফলতে আমি শুনিবলৈ পাওঁ ডাইনী হত্যা নিচিনা কিছুমান অতি শুনিবলৈ আজি আধুনিক পৃথিৱীত শুনিবলৈ বেয়া লগা কিছুমান কথা। গতিকে সেই পৰিৱেশটো সলনি কৰিব পাৰে যদিহে সেই গাঁওখনত ভাল বিশ্ববিদ্যালয় বিদ্যালয় কলেজ হয়, যদিহে সেই ঠাইবিলাকত ভাল চিকিৎসাৰ ব্যৱস্থা হয়, ভাল ডক্টৰ থাকে, তেতিয়াহ'লে নিশ্চয় সেই ঠাইবিলাকত এনেকুৱা ধৰণৰ সমস্যাবিলাক নাথাকিব। কিন্তু এই যে কুসংস্কাৰ আঁতৰাব লাগে, এই যে আমাৰ বিশ্ববিদ্যালয়লৈ লাগে, এই যে আমি বেজৰ ওচৰত নগৈ ভাল ডক্টৰৰ ওচৰত যাব লাগে, এই কথাবিলাক কিন্তু মানুহক বুজোৱাৰ কাৰণে নাটকে সহায় কৰিব পাৰে। ইমানখিনিয়ে ক'ব লগা আৰু পিছলৈকে আমি সেই বিষয়ে আৰু হয়তো আপোনালোকৰ লগত কথা পতাৰ সুযোগ পাম। যি নহওক, আজিলৈ ইমানখিনিয়ে। জীৱন জিন্দাবাদ।